রণদংকা 2024 আৰু বঙাইগাঁৱত উপনিৰ্বাচনৰ বঁটা বাৰুকৈয়ে বলিছে আৰু আমাৰ লগত আছে আজিৰ দিনটোৰ আমাৰ আচলতে দ্বিতীয়গৰাকী প্ৰাৰ্থী দীপ্তিময়ী চৌধুৰী। অসম গণ পৰিষদ দলক প্ৰতিনিধিত্ব কৰি তেওঁ এইবাৰ নিৰ্বাচনত আহিছে। তেওঁ প্ৰথমবাৰ আচলতে আহিছে, তেওঁ এগৰাকী গৃহিণী, চাকৰিয়াল, এগৰাকী মাতৃ, এগৰাকী পত্নী আৰু এইবাৰ তেওঁ ৰাজনীতিৰ পথাৰত খোজ দিছে। খুৰী বুলিয়ে যিহেতু আমি মাতোঁ, খুৰী প্ৰথম নেকি আপোনাৰ ৰাজনীতিত ভৰি দিয়া? প্ৰথম দিছে। চাকৰি ক'ত আছিলে? চাকৰি মই বঙাইগাঁও এম ই স্কুলত কৰিছিলোঁ, ৰিটায়াৰ হ'লোঁ। এগৰাকী চাকৰিয়াল, এগৰাকী পত্নীও আপুনি আৰু এগৰাকী ৰাজনীতিবিদৰ পত্নী। 40টা বছৰ বঙাইগাঁৱত অভিভাৱক হিচাপে আছে ফণীভূষণ চৌধুৰী ডাঙৰীয়া, বৰ্তমান এম পি হিচাপে আছে। এই ৰাজনীতিৰ পথাৰখনত আপুনি পোনপটীয়াকৈ নহ'লেও আওপকীয়াকৈ আছে নেকি এই জগতখনত? আছোঁ, বঙাইগাঁৱৰ সমষ্টিৰ গোটেই ৰাইজৰ লগত মই মাজে সুদীৰ্ঘ দিন ধৰি সুখে দুখে সকলো ৰাইজৰ লগত আছোঁ। তেওঁলোকৰ বিভিন্ন সমস্যাবিলাক সমাধান কৰিব নোৱাৰিলেও তেওঁলোকৰ লগত মানে সদায় আছোঁ। কেতিয়াবা এনেকুৱা হয় নেকি খুৰী, যিহেতু খুৰা ইমান বছৰে কাম কৰি আহিছে, কেতিয়াবা সমস্যাবিলাক ঘৰত লৈ আহে আপোনাৰ লগত আহি আলোচনা কৰে? এনেকৈ আলোচনা নকৰে, কিন্তু এনেই গম পাওঁ ফোনত কথা পাতি থাকিলে, আৰু মানুহখিনি যিহেতু আমাৰ ঘৰতে আহে মই সিহঁতৰ কথাবিলাক শুনি থাকোঁ, গম পাওঁ। এইবাৰ আপুনি এইখন পথাৰত প্ৰথমবাৰ ভৰি দিলে, এতিয়া আপুনি কি আশা কৰি বা কি উদ্দেশ্য আগত ৰাখি আপুনি ভাবিছে যে মই ইয়াত অৱতীৰ্ণ হ'ব লাগে বা এইটো খোজ দিব লাগে? মই যিহেতু অসম গণ পৰিষদৰ এজন কৰ্মী, আজি সুদীৰ্ঘ দিন ধৰি অসম গণ পৰিষদৰ সক্ৰিয় কৰ্মী হৈ আছোঁ, গতিকে মই এতিয়া ভাবি মোক যিসকলে মোক মানে মোলৈ হেৰি পঠাইছে মোক প্ৰাৰ্থী হ'বৰ কাৰণে, তেওঁলোকৰ কথা চিন্তা কৰিম। প্ৰথম মহিলা পৰিষদ, যুৱ পৰিষদৰ কথা, তেওঁলোকৰ কথা মই চিন্তা কৰিব লাগিব। বঙাইগাঁৱত প্ৰায় 40টা বছৰ ধৰি তেখেতে আপোনাৰ, আমি ফণীখুৰাৰ কথাই কৈছোঁ, তেখেতে এটা দায়িত্ব লৈছে বা তেখেতে অভিভাৱক হিচাপে কাম কৰি আছে, সেই যিমানখিনি কাম সেইখিনি কাম থাকিব, তাৰোপৰি আপুনি ভাবিছে নেকি যে মই যদি এইটো ফিল্ডত আহোঁ তেতিয়াহ'লে আৰু কিবা অলপ বেলেগ কৰিম, তেনেকুৱা কিবা ভাবিছে নেকি? মই সদ্যহতে ভাবিব পৰা নাই, যিহেতু মই অহাকালি মনোনয়ন পত্ৰ দাখিল কৰিমহে, মানে এটা খোজহে দিম, তাৰপিছৰ পৰ্যায়ত মই জিকিব লাগিব। প্ৰথম কথা, ৰাইজে মোক সহায় জনাব লাগিব, ৰাইজে মোক ভাল পাব লাগিব, তাৰপিছতহে বাকীখিনি কথা মই চিন্তা কৰিম। এতিয়া আপুনি অনুভৱ কৰিছে নেকি বঙাইগাঁৱত, যে আমি শুনিছোঁ এতিয়ালৈকে পোৱা তথ্যমতে প্ৰায় 5গৰাকীয়ে মনোনয়ন, আপোনাক লৈ 5গৰাকীয়ে মনোনয়ন দিছে, কাৰোবাক প্ৰতিদ্বন্দ্বী হিচাপে আপুনি ভাবিছে নেকি যে তেওঁ মোৰ প্ৰতিদ্বন্দ্বী হ'ব পাৰে, অমুক মোৰ প্ৰতিদ্বন্দ্বী, তেনেকুৱা কাৰোবাক প্ৰতিদ্বন্দ্বী হিচাপে কংগ্ৰেছকে ভাবিব লাগিব? গতিকে এতিয়া বঙাইগাঁও এজিপি দলত মুখ্য প্ৰতিদ্বন্দ্বী হিচাপে তেওঁলোকে হয়তো কংগ্ৰেছকে ভাবিছে যে কংগ্ৰেছৰ পৰা আহিলে হয়তো আপোনাৰ প্ৰতিদ্বন্দ্বিতা কৰিব। এতিয়া এখন ঘৰ আপুনি চম্ভালি আছে, এগৰাকী পুত্ৰ আছে, এতিয়া কেনেকৈ আপুনি ঘৰ, সংসাৰ আৰু ৰাজনীতি একেলগে চম্ভালিব বুলি ভাবিছে? প্ৰথম কথাটো মই জিকিবই লাগিব, তাৰপিছতহে কথাটো চিন্তা কৰিব লাগিব। যিকোনো কথা মানে আগতে হোৱাৰ পিছতহে চিন্তা কৰে, মই লাহে লাহে চিন্তা কৰিব লাগিব। যদি ৰাইজে মোক বিচাৰে জিকিব পাৰোঁ, তেতিয়াহ'লে মই মিলাব চেষ্টা কৰিব লাগিব। এইটো ময়ে নহয় অকল, বহুত তেনেকুৱা মানুহ থাকে, তেওঁ বিভিন্ন কামত ব্যস্ততা হৈ থাকিও নিজৰ ঘৰ সংসাৰো চাব পাৰে। এতিয়া মনোনয়ন পত্ৰ কালি দাখিল হ'ব, তাৰপিছত কেনেদৰে নিৰ্বাচন বিধিমতে আপোনালোকে ভাবিছে কেনেকৈ আগবাঢ়ি যাব? আমি প্ৰধান কথা, আমাৰ যিসকল আমাৰ বঙাইগাঁও সমষ্টিৰ ভোটাৰ ৰাইজ আছে, শ্ৰদ্ধাৰ ৰাইজ আছে ভোটাৰ ৰাইজসকল, তেওঁলোকৰ কাষলৈ আমি যাম, আমাৰ কথাখিনি অৱগত কৰিম আৰু কৰি তেওঁলোকে যাতে আমাৰ প্ৰতি সমৰ্থন আগবঢ়ায় তাৰ কাৰণে চিন্তা কৰিম। অসম গণ পৰিষদ আঞ্চলিকতাবাদী ৰাজনীতি কৰা বুলি কোৱা হয় আৰু অসম গণ পৰিষদৰ উৎপত্তি আছিলে আমাৰ অসম আন্দোলন, অসমীয়াৰ আৱেগ, আৰু সেই ক্ষেত্ৰত আপোনাৰো ভূমিকা আছিল বুলি আমি শুনিছোঁহে, আপুনি অকণমান ক'ব নেকি সেই সময়ত আপুনি কি কৰিছিলে, ক'ত আছিলে, কেনেকুৱা আপোনাৰ পৰিয়ালৰ কি ভূমিকা আছিল? মই অসম আন্দোলনৰ সময়ছোৱাত মই পঢ়ি আছিলোঁ, তাৰপিছত মোৰ ঘৰখনো নিৰ্যাতিত পৰিয়াল, মোৰ এজন দাদা অসম গণ সংগ্ৰাম পৰিষদ, এজন কৰ্মচাৰী পৰিষদ আৰু এজন ছাত্ৰ সন্থাৰ আছিল, তিনিজন দাদাই তেনেকুৱা। এজন দাদা কৰ্মচাৰী পৰিষদৰ কাৰণে তেখেতে লৈ আন্দোলন কৰিছিল
লুকাই থাকিব লগা হৈছিল। গণসংগ্ৰাম পৰিষদ দাদাৰ মানে চি আৰ পিৰ খুব খাইছিলে, সৰু দাদাটো লুকাই থাকিব লগা হৈছিল। ঘৰত আমি মা মই এনেকুৱা আছিলোঁ। তাৰপিছত আমি বহুত নিৰ্যাতন খাইছোঁ। আমি ঘৰৰ পৰা ৰাতি শুব নোৱাৰিছিলোঁ। আমি ৰাতি ভয় লাগে, ৰাতি চি আৰ পিবিলাক আহে নহয় ঘৰ তালাচ কৰিব। মই তেতিয়া আমাৰ গাঁৱৰ ভিতৰত খুৰীহঁতৰ ঘৰ আছে, আমি ৰাতি তাতে যাওঁ শুবৰ কাৰণে। ঘৰত ভয় লাগে যিহেতু চি আৰ পি তালাচী কৰিব আহিব। তাৰপিছত মই বিয়া হ'লোঁ 85 চনত। বিয়া হোৱাৰ পিছততো মই 3 অক্টোবৰত বিয়া আৰু 14 অক্টোবৰত অসম গণ পৰিষদৰ জন্ম হ'ল। তাৰপিছত মই জন্মলগ্নৰ পৰাই আছোঁ আৰু জানো আৰু চবখিনি কথা। ইয়াৰ মাজতে যিহেতু কথাটো আহিছে অসম আন্দোলন, তাৰপিছত বিয়া, খুৰাক কেতিয়া লগ পাইছিলে? খুৰাক সেই বিয়াতে আৰু লগ পোৱা, বিয়াতে। অসম আন্দোলনত একেলগে? নাই নাই, কোনোদিন লগ পোৱা নাই। ঘৰৰ পৰাই ঠিক কৰা? ঘৰৰ পৰা ঠিক কৰা। এই যে খুৰাজন আছিলে 85ত বিয়া আৰু আজি 2024, মাজত কিবা সলনি হৈছে নেকি? মানে এটা আমি নিউজত দেখিলোঁ যে প্ৰেম, খুৰাৰ প্ৰেম এতিয়াও শেষ হোৱা নাই আপোনাৰ, এইবিলাক নহয় নহয়। গিৰিয়েক ঘৈণীয়েকৰ মাজততো এটা প্ৰেম থাকে, এইটো আৰু পৰিয়ালৰ থাকিবই। কিন্তু সেইবুলি প্ৰেমৰ কাৰণেই যে তেওঁ মোক টিকটটো মোক ৰাইজেহে দিছে নহয়, এইটো একদম মিছা কথা, তেনেকুৱা মানুহ নহয়। কিন্তু আপোনাৰ প্ৰতি এতিয়া সময়, এতিয়া মই একদম ব্যক্তিগত কথা দিওঁ, সময় দিয়ে নে নিদিয়ে? সময় নিদিয়ে, সময় একদম নাপাওঁ, সময় নাপাওঁৱে আমি। কিবা অভিমান কৰে নে আপুনি কিয় সময় নিদিয়া? উপায় নাই আৰু, অভিমান নকৰোঁৱে, লগে নাপাওঁ যিহেতু আৰু গমেই পাওঁ সময় নাপায় ৰাইজৰ লগত থাকে। আৰু মইতো নিজেই দেখা পাই থাকোঁ কেনেকুৱা মানে ৰাইজৰ লগত থাকিব লগা হয় দেৰিলৈকে, ৰাতি মানুহৰ সমস্যাবিলাক ৰৈ থাকে, মানুহবিলাকে ৰাতিলৈকে ৰৈ থাকে, ঘৰতো দেখি থাকোঁ। তেওঁলোকৰ লগত কথা নাপাতি মোৰ লগত কথা পাতি থাকিলেতো ৰাইজে মোক বেয়া পাব, এনেকুৱা কথা। বিহু পূজাই কেতিয়াবা একেলগে চাব গৈছেনে? বিহু আমাৰ যিহেতু কেন্দ্ৰীয় ৰঙালী বিহু, এইখনতো এনেই থাকোঁ, একেলগে নহয় কিন্তু বেলেগে বেলেগে। তেওঁ বিহুৰ সভাপতি, বিহু সভাপতি আসনত থাকে, আমি দৰ্শকৰ আসনত বহি থাকোঁ আৰু, এনেকুৱাই আৰু। অহাৰ সময়ত একেলগে আহোঁ, কেতিয়াবা যা একেলগে নাযাওঁ। আৰু কাপোৰ চাপোৰ কিনিবলৈ গিফ্ট দিয়ে নে নিদিয়ে? মই কেতিয়াবা একেলগে কাপোৰ কিনো তোমাক এযোৰ দিলোঁ বুলি। নাই নাই, কাপোৰ কিনিব কোনোদিন লৈ যোৱা নাই, কিন্তু কেতিয়াবা বাহিৰত গ'লে লৈ আহে আৰু এযোৰ দুযোৰ, কিন্তু একেলগে কোনোদিন গৈয়ে পোৱা নাই কাপোৰ কিনিব। এতিয়া এগৰাকী মহিলা হিচাপে বঙাইগাঁৱত মানে আমি প্ৰথমবাৰ দেখিছোঁ যে এগৰাকী মহিলা, এইটো বিৰাট ডাঙৰ কথা, এগৰাকী মহিলা আহিছে, খোজ দিছে ৰাজনীতিৰ পথাৰত। এতিয়া মই খুৰী সুধিব পাৰিম নেকি যে আপোনাৰ যোগেদি আপুনি জয়ী হোৱাৰ পিছত মহিলাসকলৰ বাবে ভাল কিবা হোৱাৰ ক্ষেত্ৰত কিবা হ'ব নেকি? মই মহিলাসকলৰ কথা ভাবিম বুলি ভাবোঁ। এনেই মহিলাসকলৰ লগততো সদায় থাকিবই লাগিব, মহিলাসকল আমি একেলগে যিহেতু থাকোঁ, তেওঁলোকৰ লগত কিছুমান যায় পুৰুষসকলৰ যিবিলাক কথা পাতিব নোৱাৰে, মহিলাসকলৰ লগত মানে পূৰা মুকলিভাৱে ক'ব পাৰে কিবা সমস্যাবিলাকৰ কথা। আৰু কিছুমান মানে সমস্যাও থাকে যিবিলাক মানে ক'বৰ সুবিধা হয়, নিশ্চয় তেনেকুৱা যদি কিবা মানে সমস্যাৰ সন্মুখীন হোৱা মহিলাও থাকে, তেওঁলোকৰ লগত মই একলগ হ'বৰ কাৰণে চেষ্টা কৰিম আৰু সমস্যাবিলাক পাৰোঁ যদি সহায় কৰিম। সকলোৱে গম পায় যে ফণীভূষণ চৌধুৰী মানে তেখেত সহজেই সকলোৱে তেখেতক পায়, কিবা এটা সমস্যা হ'লে তেখেতৰ ওচৰত দৌৰি আহিব পাৰে, ৰাতিপুৱা 7 বজাতেই লগ পাব পাৰে, সহজে পায়, ফোনটো কৰিলে কথা পাতে। আপোনাক তেনেদৰে আপোনাৰ পৰা সঁহাৰি পাবনে নাপায়? মোকো পাব, ঘৰতেই থাকোঁ যিহেতু, আৰু কিবা নাজানিলে মই সুধিব পাৰিম ঘৰতেই, মানে এইটো এটা সুবিধা হ'ব, ৰাইজে কিজানি সেইটোৱে ভাবিছে। যিটো মইতো প্ৰথম আহিছোঁ, একো নাজানিব পাৰোঁ আৰু নাজানো, ৰাজনীতিত প্ৰথম খোজ পেলাম আৰু ৰাইজে বিচাৰে যদি, তেতিয়া মানে সুবিধা হ'ব। ঘৰখনতেই যিহেতু এজন সাংসদ থাকিব, মই কৰিব নোৱাৰা কাম তেখেতেই কৰি দিব। ঘূৰি আহিছোঁ আমি শেষৰ ফালে প্ৰশ্ন, এতিয়া শেষৰ ফালে ক'ব গ'লে অকণমান হয়তো অসম গণ পৰিষদ বঙাইগাঁৱত হয়তো অকণমান কিবা এটা শুনি থকা হৈছে বা মিডিয়াৰ যোগেদিও আমি শুনিবলৈ পাইছোঁ বিসম্বাদ শব্দটো আহি আছে, সেই সম্পৰ্কে কিবা ক'ব নেকি? বিসম্বাদটো আচলতে ঠিক বিসম্বাদ বুলি ক'ব নোৱাৰি, যিহেতু আমি অসম গণ পৰিষদ দল এটা পৰিয়ালৰ নিচিনা, সকলোৱে একেলগে থাকোঁ, যিকোনো কথা মানে আলোচনা বিলোচনাৰ মাজেদি সমাধান কৰা হ'লে এনেকুৱা এটা পৰ্যায় নাপালেগৈ, এইটো আলোচনা কৰিব লাগিছিল, এইটো আচলতে ভুল বুজাবুজি হৈছে, সেইটোৱে কথা। আৰু পৰিয়াল কেন্দ্ৰটো সেইটো নহয়, কিয়নো অসম গণ এটাই পৰিয়াল, তাৰে পৰা যিকোনো এজন, মই নহ'লে বেলেগেও হ'ব পাৰে, যদি বেলেগ হ'লেহেঁতেন মই তেওঁৰ লগতো সমানে মানে ৰাইজৰ ওচৰত গৈ ভোট ভিক্ষা কৰিলোঁহেঁতেন,
সেইটোৱে অকল মই বুলি নহয় যিজনে হ'লেহেঁতেন কৰিলোঁ মোক মোক ৰাইজে বিচাৰিছে তেনেকুৱা যদি বেলেগ এজনক যদি আমাৰ ৰাইজে তেনেকৈ বিচাৰে মই তাৰ ওচৰতে গ'লোঁ হয় এইটো মোৰ আমাৰ ব্যক্তিগত নহয় ঘৰুৱাও নহয় এইটো পূৰা আমাৰ যি আমাৰ যিটো ভগ্নী সংগঠন মহিলা পৰিষদ যুৱ পৰিষদ তেওঁলোকৰ সমৰ্থন মৰ্মেহে মই হৈছোঁ ফণীভূষণ চৌধুৰী তেখেত এম পি হিচাপে আছে আপুনিও ৰাজনীতিৰ পথত খোজ দিছে ভৱিষ্যতে আশা কৰিব পাৰোঁ নেকি যে আপোনালোকৰ পুত্ৰ এইটো ক্ষেত্ৰত বা এই পথাৰখনত তেওঁ আগবাঢ়ি আহিব বুলি ঘৰত তেনেকুৱা কিবা আলোচনা হয় নেকি বা তেখেতৰ ইচ্ছা যায় নে নাযায় যে ৰাজনীতিৰ পথাৰখনত ময়ো খোজ দিম বুলি এইটো এতিয়া ক'ব নোৱাৰিম এইটো সময়ে ক'ব আৰু এইবিলাক বস্তু আচলতে দেখি দেখি হোৱা কথা চবতে তেনেকুৱা আমাৰ বুলি নহয় গোটেই ভাৰততে হওক অসমতে হওক এইটো মানে আহি যায় এখন ঘৰত যদি তেনেকুৱা ৰাজনৈতিক চিন্তা চৰ্চা ৰাইজ যদি আহি থাকে ৰাইজ যদি সুখ দুখৰ কথাবিলাক আলোচনা হৈ থাকে তেনেকুৱা এটা মন এটা যাবই সকলোৰে যায় এনেকুৱা এটা হৈ যায় দেখ দেখি ক'বই নালাগে গতিকে ধন্যবাদ জনাইছোঁ ইমানখিনি আমাক সময় দিয়াৰ বাবে ইমান ব্যস্ততাৰ মাজতো কাইলৈ তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিব বঙাইগাঁও অসম গণ পৰিষদৰ প্ৰাৰ্থী এইবাৰ দীপ্তিময়ী চৌধুৰী আৰু আমাৰ বঙাইগাঁও টাইমছৰ ফালৰ পৰাও আপোনালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ